মই ডায়েট কৰি আছোঁ, মই এতিয়া একো নাখাওঁ। আৰু এটা কথা, মই নিজৰ কেয়াৰ নিজে ল'ব পৰাকৈ ডাঙৰ হৈছোঁ, তাত কোনেও চিন্তা কৰি থাকিব নালাগে। প্লিজ কন্দা কথা নকৰিবা না, প্লিজ। আকৌ আৰম্ভ কৰিছা, মই তোমাৰ লগত কি কৰিলে তুমি হাঁহিবা কোৱা? কেটবেৰী খুৱাম নে কিটকেট খুৱাম নে মিঠাই খুৱাম কোৱা? সকলো মই বিচৰা মতে হোৱা হ'লে ঘৰখন বেলেগ হৈ গ'লহেঁতেন। তৃষ্ণা, তই যিটো বিচাৰিছ ময়ো সেইটোৱেই বিচাৰিছোঁ। হেৰি নহয়, কথা এটা ভাবিছোঁ মই। কোৱা। এই সাক্ষীক আমাৰ ইয়ালৈকে মাতি আনি চাকৰি এটাত সোমোৱাই দিব নোৱাৰিনে? চফ তহঁতে কৰগৈ, মোক নাটানিবি। কাম নাই হেৰু। ঐ সাক্ষী কোন হয় আমাৰ? হা সুৰভি বৰুৱা বায়ে কৰি যে আমাৰ একো নহয়। তুমি এতিয়া যাব নালাগে দিয়া, আমি বেমাৰীৰ খবৰ ল'বলৈহে যাওঁ, তোমাক বেলেগ এদিন লৈ যাওঁ। তুমি বাৰ লগত থাকিবা আৰু মাহীও আহিব নহয়। হ'ব। এইয়া আমাৰ ভাল ছোৱালীজনী এনেকে মন বেয়া নকৰে নহয়। মই ভাত পানী ৰান্ধি থৈ গৈছো, তোমালোকে গৰম কৰি খাবা হা। মা আমি ৰান্ধি ল'ব পাৰিলোহেঁতেন তো। হ'ব, মই কৰি থৈ গৈছো দিয়া। আমি সৰু ছোৱালী নহয়তো, নিজে বনাই খাব পাৰোঁ। কৃষ্ণা ৰ'বচোন, খং নকৰিব, আহক আমি যাওঁ। আহক, তোমালোকে থাকিবা দেই। অ মা। এয়া দেখিলি আমাৰ দেউতা, তাই মাথোতে পিছে পিছে দৌৰ লৈছে। বা প্লিজ, এয়া আমাৰ মা। তোৰ মা হ'ব পাৰে, মোৰ নহয়। ৰখকচোন গাড়ীখন। ৰ'বচোন, আমি গৈ আছোঁ। বাইদেউ সিহঁতি হস্পিটেলাইজ কৰিছে বোলে, জ্বৰ বেছিকৈ উঠিছে। হয় নেকি? হনীৰ চিনাকি ডক্টৰজন আছে, তাকে ফোন কৰোঁ নেকি? গুৱাহাটীলৈ আনিব নালাগিব জানো তেতিয়াহ'লে। এতিয়া নালাগে নেকি, এবাৰ গৈ লওঁ নেকি? বলকচোন সোনকালে। ঠিক আছে, ব'লা। দাদা কি হ'ল? কথা এটা ক'ব লগা আছিলে। কি কথা? বিকিক আকৌ অফিচলৈ লৈ যাব নেকি? ঘৰত সোমাই থাকি থাকি সি অশান্তি পাইছেগৈ, তাক যদি আকৌ অফিচলৈ লৈ যায়। তুমি আৰু এই বিষয়টোলৈ মোক ৰিকুৱেষ্ট নকৰাই ভাল। তুমিতো জানাই, তাক প্ৰথমবাৰ কোম্পানীলৈ লৈ যাওঁতে সি গোটেই কোম্পানীৰ একাউণ্টছবিলাকত খেলি মেলি লগাইছিল। মই বৰ লাজ পাইছিলোঁ। তুমি তাক প্ৰথমতে মানুহ কৰি দেখুওৱা, এজন সৎ মানুহ হৈ দেখুওৱা। হ'লেও দাদা। হেল্ল'। অঁ অঁ, মই ওলাইছোঁহে। ঠিক আছে। মা, বৰ্তাই কি ক'লে? অফিচলৈ কেতিয়া যাব পাৰিম বুলি ক'লে? প্ৰথমে ৰাতি ৰাতি নিচা খোৱাটো বাদ দে। মানুহে বেয়া বুলি কয় তোক, লাজ কিন্তু মই পাওঁ। কিনো মিনিংলেছ কথা কৈ আছে, আগতে অফিচলৈ যাব পৰাটো কৰা। প্ৰথমে নিজক ঠিক কৰ। মই আকৌ নিজক কি ঠিক কৰিব লাগে? ঠিকেইতো আছো, মদ কিবা অকল মই খাওঁ নেকি? চবেইতো খায়। ছাৰ, অ' ৰাজ, বিলৰ এপ্ৰুভেলটো কৃষ্ণৰ নাই নেকি? ছাৰক আজি দিনটো দেখাই নাই। অ' ছৰি, মই তাক পৰহিতৰ ওচৰলৈ পঠিয়াইছোঁ ৰ'বা। পৰহিলৈ তাৰ মাকৰ বছৰিকে শ্ৰাদ্ধ, তাতে কি কি বস্তু লাগিব তাকে পুৰোহিতক সুধিবলৈ কৈছে। ঘৰতে পাতিব ছাৰ? ঘৰত নাপাতোঁ দিয়া, ঘাটতে পাতিম। কিয় নাপাতোঁ তুমি বুজি পাইছাই? বিপ্লৱ ছাৰৰ কাৰণে জানো ছাৰ,
যোৱাবাৰ শ্ৰাদ্ধটো খুব হুলস্থুল কৰিছিল। তাকে তাক অকণমান ঠিক কৰি ল'ব পৰা হ'লে ঘৰৰ অশান্তিবোৰ কমিলেহেঁতেন। বাদ দিয়া সেইবোৰ চাওঁ দিয়া। এইখন দেখোন 30,000 টকাৰ বিল, তুমিয়ে পাছ কৰি দিব পাৰিলেহেঁতেন। আপোনালোকৰ চাইন নোহোৱাকৈ মই কোনো বিল পাছ কৰিব নোৱাৰো ছাৰ, সেইখিনি অথৰিটি মোৰ নাই। তোমাৰো কথা, দিয়া হ'ব। থেংক ইউ ছাৰ। হেল্ল', ক'ত আছ বাইদেউ? পুৱাই ঢুকাল, আমি খৰিদি আহি এইমাত্ৰ পাইছোহি। অ' হয় নেকি? হ'ব দে, তোক মই পিছত ফোন কৰিম। ঠিক আছে। শুনকচোন, মই সকামলৈকে থাকি দিওঁ নেকি? ময়ো তাকেই ভাবিছিলোঁ, তুমি থাকি দিয়া, মই একেবাৰে শ্ৰাদ্ধত আহিম। হ'ব, দিগদাৰ হ'ব নেকি ঘৰত? নাই, মণিকাক থাকিবলৈ ক'ম। ঠিক আছে, তুমি চিন্তা কৰিব নালাগে। আচ্ছা, এই সাক্ষী ক'ত আছে? ভিতৰতে আছে, আহক। আহাচোন। সাক্ষী, মই গৈ থাকোঁ দিয়া, মাহীটো থাকিবই, তুমি চিন্তা কৰিব নালাগে, মই একেবাৰে শ্ৰাদ্ধত আহিম। আৰু শ্ৰাদ্ধৰ যিখিনি যা যোগাৰ মই মাহীৰ লগত ফোনতে পাতি ল'ম, তুমি খালি ভালকৈ শুবলৈ চেষ্টা কৰিবা। মা নাথাকিলে মই কেনেকৈ থাকিম বহা? শুনাচোন, কওকচোন, এই শ্ৰাদ্ধৰ পিছত সাক্ষীক আৰু ইয়াত ৰাখিব নোৱাৰি, তাইক আমাৰ লগতে লৈ যাম দিয়া। আপুনি যে ইমানখিনি ভাবিছে তাইৰ কথা, তুমি মোৰ কাৰণে ইমানখিনি কৰিছা, মই এইখিনি কৰিব নোৱাৰিমনে? ঠিক আছে, মই এতিয়া গৈ থাকোঁ দিয়া, কিবা দৰকাৰ হ'লে মোক ফোন কৰি। আজিহে মনটো কিবা মুকলি মুকলি লাগিছে মাহী। কিয়? এইজনী নাই যে তৃষ্ণা। মই এটা কথা বুজি নাপাওঁ মাহী, তুমিতো সৰুৰ পৰা তাইৰ কথা বেয়াকৈ কৈ আহিছা, এতিয়া আকৌ কি হ'ল? হাতীৰ দাঁতৰ কথা জানা, এটাৰে খায় আৰু এটা দেখুৱায়। মাহী, মাত্ৰ এটা কথা জানিবা, মই যি কৰিছোঁ তোমালোকৰ ভালৰ কাৰণে কৰিছোঁ, আফটাৰ অল মই তোমালোকৰ নিজৰ মাহী। সেইকাৰণেতো তোমাৰ চব কথা মানো আমি। মানিবা, ৰিজাল্ট ভাল পাবা। বেয়া লাগে অ' ছোৱালীজনীলৈ, তই আচলতে কেইদিনমান থাকি যাব লাগিছিল। অ, আমাৰ এওঁৰো কাইলৈ বছৰকীয়া, তই নাথাকিলে মোৰ এৰেঞ্জমেণ্ট কেনেকৈ হ'ব কচোন? সেইকাৰণেতো আহিলোঁ, কালি গোটেই ৰাতি শোৱা নাই, বাৰে বাৰে সাক্ষীৰ মুখখনেই মনলৈ আহি আছে। মাকৰ মুখখনলৈ তাই যেনেকৈ চাই আছিল, দেখিলে তোৰো বুকু কঁপি গ'লহেঁতেন। হয় দে, আমাৰ এওঁ ঢুকাওঁতেও এওঁৰ মুখখনলৈ চাই চাই কৃষ্ণই কিমান সময় বহি আছিল তোৰ মনত আছেনে? প্ৰায় 3 ঘণ্টা সময় ধৰি শ্মশানলৈ নিবই পৰা নাছিলোঁ। সিও মাকক বৰ ভাল পাইছিল, হয়তো সাক্ষীৰ দৰে চাগৈ। মোৰ কিবা জীৱনটোত একো নাই নাই যেন লাগে, ক'ৰবালৈ গুচি যাবলৈ মন যায়। ক'লৈ যাবি? তাইক এৰি ক'লৈও যাব নোৱাৰ। আচ্ছা, সেইবোৰ বাদ দে, তোৰ প্লেনটো কি কচোন? তোৰ এৰেঞ্জমেণ্টবোৰ কি কৰিছ? ঘাটতে কৰিম, সকলো নিয়ম চিয়ম তাতেই হ'ব, খোৱা বোৱাও তাতেই কৰিম। দিয়ক কলি। ক'লো, বেটাক ৰাতিপুৱা 7 বজাত পোৱাকৈ ঘাটত মাতিছে, শ্ৰাদ্ধ তাতেই হ'ব। সৰু আৰু কৃষ্ণৰ মাকৰ শ্ৰাদ্ধত মই ৰুমৰ পৰা কলুকো নোলাম। ময়ো ভাবিছিলোঁ মা, কিন্তু ল'ৰাটোৰ প্ৰতি দায়িত্ব থাকিলে যে। কি দায়িত্ব পালন কৰিছা দেখিছোঁ।
ইয়াতে বহা। দাদা, বিভূতি দাহঁত আহিছে। আহা। আহিলি? অঁ। কামখিনি ঠিকে থাকে চলি আছে? চলি আছে। তাই শ্ৰাদ্ধত বহিছে চাগে? অঁ, সুৰভিয়ে ফোন কৰিছিলে, চলি আছে বুলি কৈছে। আচ্ছা। কৃষ্ণদাক ইমান ধুনীয়া লাগিছে ন? মা, আমি আহিলোঁ। সকলোবোৰ ভালে ভালে হৈ গ'লনে? হ'ল, কিন্তু কিন্তু কি? কৃষ্ণইহে সেই আগৰ দৰে মনটো আজি বেয়া কৰি আছে। মা ক'লে মনত পৰিছে চাগে তাৰ। তুমি এবাৰ তাৰ ওচৰলৈ যাবা নেকি? হ'ব দে। মা, প্ৰসাদ। শ্ৰাদ্ধৰ প্ৰসাদ খোৱা হ'লে মইতো তালৈকে গ'লোহেঁতেন। দুটাকৈ ডেকা মানুহ ঘৰখনৰ পৰা নোহোৱা হৈ গ'ল হঠাতে। হাঁহি ফূৰ্তিৰে থকা মোৰ ঘৰখন হঠাতে সলনি হৈ গ'ল। তেতিয়াই মই সিদ্ধান্ত লৈছিলোঁ, সৰু আৰু কৃষ্ণৰ মাকৰ শ্ৰাদ্ধত মই ৰুমৰ পৰা কলৈকো নোলাম। ময়ো ভাবিছিলোঁ মা, কিন্তু ল'ৰাটোৰ প্ৰতি দায়িত্ব থাকিলে যে। কি দায়িত্ব পালন কৰিছা দেখিছোঁ। কৃষ্ণই বোলে মন বেয়া কৰিছে আকৌ? তাকে, ডাঙৰ হ'ল সি, সৰু ল'ৰাটোৰে মুখখন উফন্দাই থাকিলে কেনেকৈ হ'ব মা? আজি আলহীকো ভালদৰে মাত বোল কৰা নাই, মই খুব লাজ পাইছোঁ। লাজ পোৱাটো স্বাভাৱিক। খুৰীয়েক হওঁ তাৰ, মই নিজৰ ল'ৰা বুলিয়েই ভাবোঁ। ভাল কথা, কিন্তু সি যিমানেই মন বেয়া কৰি নাথাকক, নিজৰ কাম কিন্তু সি ঠিকেই কৰে। সৰু বাবাই কি কৰিছে? তাৰ মনটো বেয়া, দাদাই কোম্পানীলৈ যাবলৈ দিয়া নাই যে। জানি বুজি কোনে হাতৰ কোঠাৰ ভৰিত মাৰিব? মা, আপুনিও তেনেকৈ কৈছে? কথা মই চিধাকে কওঁ বুলি জানি চাই দেখোন। কলৈ যায় মা, চাহ আনো? মই বাবাৰ ৰুমতে আছোঁ, চাহ তালৈকে আনিবা। আৰু শুনা, বাবালৈ গাখীৰ এগিলাচো লৈ আনিবা। বিধে বিধে যতনাই খুৱাই থাকিবলৈ মই যেন এইখন ঘৰৰ চাকৰহে। লক্ষী, লক্ষী, যাম তোমাক আমাৰ লগত। মই এইখন ঘৰ এৰি ক'তো নাযাওঁ মাহী। ইয়াত কাৰ লগত থাকিবা? ৰত্নৰ মাক তোমাৰ লগত সদায় থাকিবলৈ আহিব নোৱাৰে নহয়।
মইতো তোমালোকৰ লগতো সদায় থাকিব নোৱাৰিম। বাবা কোৱা কিবা লাগিব? মোক একো নালাগে, মই তোৰ সৈতে কথাহে পাতিবলৈ আহিছো। আজি মই তোক এটা কথা কম, তই মানিব পাৰিবিনে? কোৱা। মই মৰিলে এনেকে ফটোৱাৰী নথবি, মোৰ শ্ৰাদ্ধ নাপাতিবি। আইতা, তুমি কিয় এনেকুৱা কথা কৈছা? তুমি জানা নহয় মই কিমান কষ্টত আছো। সেইকাৰণে কৈছো বাবা, বছৰটোৰ আন দিনততো মাৰে তোক ইমান আমনি নকৰে, আজিৰ দিনটোত তই মানুহটো বেলেগ হৈ যাওঁ, বৰ কষ্ট পাওঁ। মোৰ কাৰণে তই এটা দিনো কষ্ট পোৱাটো মই নিবিচাৰোঁ। আইতা, পাৰ হৈ যোৱা বেয়া দিনবোৰৰ কথা ভাবি লাভ নাই বাবা, আহিব লগা ভাল সময়বোৰৰ কথা চিন্তা কৰ। তোৰ বিয়া পাতিব লাগে নহয়। কি? লৈ যাম তোমাক আমাৰ লগত। মই এইখন ঘৰেৰে ক'তো নাযাওঁ মাহী। ইয়াত কাৰ লগত থাকিবা? ৰত্নৰ মাক তোমাৰ লগত সদায় থাকিবলৈ আহিব নোৱাৰে নহয়। মইতো তোমালোকৰ লগতো সদায় থাকিব নোৱাৰিম। নেলাগে মোৰ লগত সদায় থাকিবলৈ। তালৈ যাবা, চাকৰি বাকৰি কৰিবা, তাৰপিছত ভাল ল'ৰা এটা চাই তোমাক বিয়া দি দিম। বাইদেউ নাই, বাইদেউ তোমাক লৈ যিমানবোৰ সপোন দেখিছিলে সেইবোৰ এতিয়া পূৰণ কৰা দায়িত্ব মোৰ।